আপোনালোকৰ বাবে বহুতে ভাল খবৰ যিসকলে আসাম টেট দিম বুলি ভাবি আছিল তেওঁলোকৰ বাবে এটা সৰু ইনফৰমেশ্যন কিন্তু এতিয়ালৈকে অফিচিয়েলি এনাউন্সমেণ্ট হোৱা নাই বা অফিচিয়েলি নটিফিকেশ্যন অহা নাই তথাপিও আপোনালোকে বিশ্বাস কৰি ল'ব পাৰে যিহেতু কেইদিনমান আগতে শিক্ষামন্ত্ৰীয়ে কৈছিল সেইটো এতিয়া মেগাজিন বুলি কৈছো মেগাজিন আকৃতিত বা ৱেবছাইটত প্ৰচাৰ হৈছে কি প্ৰচাৰ হৈছে আপোনালোকক মই ডিটেইলছটো দি আছো টোটেল পোষ্ট খালী হৈ আছে 17,293টা তাত আপোনালোকৰ এল পি আৰু ইউ পি থাকিব যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে ইউ পিৰ বাবে তাত টোটেল পোষ্ট আছে 10,137টা আৰু এল পিৰ বাবে আছে 7,155টা বাকী ইলিজিবিলিটি এতিয়াতে আপোনালোকক এনাউন্সমেণ্ট কৰি দিব নোৱাৰো যিহেতু অফিচিয়েল ৱেবছাইটত বা অফিচিয়েল নটিফিকেশ্যন অহা নাই যেতিয়া আপোনালোকৰ বাবে অফিচিয়েল নটিফিকেশ্যন আহিব মই আপোনালোকক লগে লগে ইনফৰমেশ্যন দি দিম এইটো ভিডিঅ' আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট যিসকলে আসাম টেট দিম বুলি ভাবি আছে তেওঁলোকক সকলোকে শ্বেয়াৰ কৰি দিয়ক আৰু যেতিয়া বেছি ইনফৰমেশ্যন আহিব মই আপোনালোকক জনাই যাম তাৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে লগতে বেল আইকনটো বজাই থৈ দিব আৰু ৱেবছাইট এটা দি দিছো তাতে গৈ আপোনালোকে চেক কৰিব পাৰে আসাম টেটৰ কি ডিটেইলছ দিয়া আছে বা কি ডিটেইলছ দিছিলে ৱেবছাইটটো দিয়া আছে আপোনালোকে যাওক আৰু চাওক আৰু সকলোখিনি পঢ়ি চাই আপোনালোকে মানে কি কম আৰু পঢ়ি চাওক আৰু শ্বেয়াৰ কৰক আজিলৈ মানে পুনৰ লগ পোৱাৰ কাৰণে মই জিতুমণি জয় আই অসম।